ফেক্টৰটো ৰাইজে মই তেওঁৰ ফেক্টৰ নহয় তেওঁ মোৰ ফেক্টৰ নহয় ফেক্টৰটো জনগণ ভোটাৰ ৰাইজ বাইছ লাখ ভোটাৰ গতিকে তেওঁ বহুত বয়োজ্যেষ্ঠ ৰাজনীতিক বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা হয়তো আছে কিন্তু বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা আৰু বৰ্তমান ৰাজনীতিৰ প্ৰেক্ষাপট সম্পূৰ্ণ সলনি হৈছে হয়তো তেওঁ সেইটো অনুভৱ কৰিব নোৱাৰে কাৰণ তেওঁৰ যিটো মাইণ্ডছেট সেই মাইণ্ডছেটটো আজিৰ পৰা চল্লিছ বছৰ পুৰণি মাইণ্ডছেট দুবাৰ সাংসদ হ'ল এবাৰ বিধায়ক হ'ল তেওঁৰ কাৰ্যকালত দৰঙৰ কাৰণে বাইপাছ আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত ফ'ৰলেন কৰিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত দৰঙত কেঞ্চাৰ হস্পিটেল আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত স্কিল ইউনিভাৰ্চিটি এঘাৰশ কোটি টকাৰে আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত এশ বেডেত হস্পিটেলৰ আমি প্ৰজেক্ট এতিয়া ছাবমিট কৰিছোঁ খাৰপটীয়াত কিবা ইনিচিয়েটিভ তেওঁ লৈছিল নেকি কঠোৰ ঘাটৰ ঐতিহাসিক স্মাৰক যিটো ক্ষেত্ৰ সাতকুৰি ছহীদৰ এই অমৰ বলিদান সেইটোক লৈ তেওঁ কিবা সংসদত একাষাৰ মাত মাতিলে নিবুকা সাংসদ হৈ বহি থাকিলে গতিকে মই তেখেতলৈ শুভেচ্ছা দিছোঁ কিন্তু এতিয়াৰ যুগ সলনি হৈছে তেওঁ হয়তো যুগৰ লগত তেওঁ মিলিব খোজাও নাই আৰু মিলিবও নোৱাৰে এতিয়া যুগৰ লগত কাৰণ এইটো এটা বৰ ডাঙৰ মাইণ্ডছেট এইটো এটা ইউথ ফৰ্টি পাৰ্চ ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট ফৰ্টি ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট গতিকে এই যুৱ শক্তিয়ে অনাগত দিনত নিৰ্ণায়ক ভূমিকা ল'ব গতিকে তেখেতে দিনটোত কিমান কিলোমিটাৰ দৌৰিব পাৰে সেইটো কথা এটা আপোনালোকেও জানে আৰু ৰাইজেও জানে গতিকে এতিয়া দৌৰিব লাগিব এতিয়া খোজকাঢ়িলে নহ'ব এতিয়া স্পীড লাগিব স্কেল লাগিব স্কিল লাগিব আৰু উইল লাগিব হয়তো মই দেখোঁ চাৰিটাই তেওঁৰ গাত এটাওৰো কিন্তু কোনো লক্ষণ তেওঁৰ গাত মই দেখিবলৈ পোৱা নাই তথাপিও জ্যেষ্ঠ বয়োজ্যেষ্ঠ ৰাজনীতি জ্যেষ্ঠ নহয় বয়োজ্যেষ্ঠ ৰাজনীতিক হিচাপে তেখেতক মই অফুৰন্ত শুভকামনা জ্ঞাপন কৰিছোঁ মইতো কিয় ক'ম এইটো কথা তেওঁ কৈছেই তেওঁ এক লাখ ভোটত জিকিব বুলি কিয় দুই লাখতকৈ জিকি দুই লাখত জিকিম বুলি কৈছে গতিকে তেওঁ দুই লাখ ভোটত জিকক ৰাইজে তেওঁক আশীৰ্বাদ দিয়ক গতিকে জনতা জনৰ্দনেই হৈছে গণতন্ত্ৰৰ বা নিৰ্বাচনৰ মূল শক্তি জনতা জনৰ ওপৰত তেওঁৰ যদি ইমান অভাৰ কনফিডেঞ্চ আছে তেতিয়াহ'লে আমি অকণমান যুদ্ধ কৰিবৰ কাৰণে অকণমান আৰু বেছি সক্ৰিয়তাৰে আমি শক্তি অৰ্জন কৰিম বা যিধৰণে আমি ৰণনীতি প্ৰস্তুত কৰিব লাগে ৰণকৌশল প্ৰস্তুত কৰিব লাগে সেইধৰণে ৰণকৌশল প্ৰস্তুত কৰিম কিন্তু এইবিলাক কেৱল তেখেতৰ মুখৰ ভাষা তেখেতেও জানে নিৰ্বাচনত ফলাফল কি হ'ব তেখেতৰ পৰিয়ালেও জানে তেখেতৰ সমৰ্থক শুভাকাংক্ষীয়েও জানে নিৰ্বাচনত ৰিজাল্ট কি হ'ব কিন্তু উপায় নাই মানে আদাক দেখি উঠিল কেটৰিয়ে বোলে মোকো খা কথা হৈছে তেনেকুৱা তেখেতৰ উপায় নাই কংগ্ৰেছে কেন্দ্ৰিয়েটেই নাই দৰং ওদালগুৰিত আৰু বেলেগ কোনো কেন্দ্ৰিয়েটেই নাই গতিকে গছ নোহোৱা জেগাত এৰাই বৃক্ষ সদৃশ হৈছে গতিকে তেখেতলৈ শুভেচ্ছা দিছোঁ তাতকৈ বেছি একো এই মুহূৰ্তত ক'ব বিচৰা নাই তেখেতৰ ৰাজনৈতিক জীৱন এতিয়া বয়স পাতি দিয়া সময়তো উজ্জ্বল হওক গতিকে এতিয়া হ'ব চলি বলবো বাপ তেহে গুচবো মনত টাপ হয় নহয় গছত কঁঠাল মুঠত তেল নৌপোঁতেই চেল বেল গতিকে এনেধৰণৰ কথাবিলাক আছেই গতিকে দিয়ক প্ৰাৰ্থী আৰু ত্ৰিকোণীয়া প্ৰতি প্ৰতিদ্বন্দ্বিতা হ'লে বিজেপিৰ মাৰ্জিন আৰু প্লাছ দুই লাখ হ'ব ত্ৰিকোণীয়া হ'লে আৰু ষ্ট্ৰেট ফাইট হ'লে হয়তো আমাৰ দুই আঢ়ৈ লাখ ভোটৰ আমি ব্যৱধানটো কমিব পাৰে কিন্তু তিনি লাখ ভোটতকৈ এটা ভোটতো বিজেপি প্ৰাৰ্থী ইয়াত মানে কি বুলি কয় মাৰ্জিন মানে জিকাৰ যিটো মাৰ্জিন সেই মাৰ্জিনৰ কম নহয় আৰু যদি ট্ৰাইকৰণাৰ কণ্টেষ্ট হয় ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হয় তেনেহ'লে চাৰিৰ পৰা পাঁচ লাখ এটা হিউজ মাৰ্জিন বিজেপি প্ৰাৰ্থী এন ডি এ প্ৰাৰ্থীগৰাকীয়ে পাব কাৰণ কিয় তিনিখন চৰকাৰৰ ট্ৰিপল ইঞ্জন চৰকাৰৰ কামৰ দাম ৰাইজে দিবৰ কাৰণে সম্পূৰ্ণ মানসিকভাৱে সাজু হৈ আছে তেওঁলোকে খালী ইলেকশ্যন কোনদিনা হ'ব বিহুৰ আগত হ'বনে বিহুৰ পিছত হ'ব ৰাইজৰ এটাই প্ৰশ্ন ভোট কাক দিম ভোট কিয় দিম এইবিলাক কথাই নাই খালী বিহু ইলেকশ্যন কেতিয়া হ'ব কোনদিনা হ'ব সেইটোৱেই প্ৰশ্ন এই লোকেল আৰু চালানীৰ সংজ্ঞাবিলাক তো গৌৰৱ গগৈৰ মন্তব্যলৈ উভতি যাব লাগিব হয় নহয় মতা মাছ নে মাইকী মাছ সেইটোলৈ উভতি যাব লাগিব মহিলা মাছ নে পুৰুষ মাছ তালৈকে উভতি যাব গতিকে মই এতিয়া সেইবিলাকলৈ উভতি যাব খোজা নাই কাৰ্যকালৰ যিটো তেওঁৰ কাৰ্যক্ৰমণিকা সেই কাৰ্যকালৰ কাৰ্যক্ৰমণিকাই প্ৰমাণ কৰিব সেই দিলীপ শইকীয়াই দৰং ওদালগুৰিৰ কাৰণে বা দৰঙৰ কাৰণে কিমানখিনি বিগত পাঁচ বছৰত সৰব হৈছে সক্ৰিয় হৈছে কি কি বিষয় উঠাইছে তেওঁ প্ৰমাণ কৰি দিয়ক তেওঁ সংসদত কিমানবোৰ বক্তব্য দিলে দৰং ওদালগুৰি এটা এটা বিষয় মইতো আপোনালোকক দি দিছোঁ বিয়াল্লিছটা বিষয়ৰ ওপৰত বিতৰ্কৰ প্ৰতিটো বিষয় আপোনালোকক অৱগত কৰাইছোঁ তিনিশ চৌৱন্নটা প্ৰশ্ন কৰি গোটেইকেইটা প্ৰশ্ন আপোনালোকৰ হাতত জমা কৰি দিছোঁ একাশী শতাংশ উপস্থিতিৰে সেই কথাটো আপোনালোকক জনাই দিছোঁ তিনিখন প্ৰাইভেট মেম্বাৰছ বিল আনি জনাই দিছোঁ এতিয়া কেইখন প্ৰাইভেট মেম্বাৰছ বিল আনিছিল তেওঁ জনাই দিয়ক পথৰুঘাটৰ কাৰণে প্ৰাইভেট মেম্বাৰছ বিল কিয় আনিলে পথৰুঘাটক ৰাষ্ট্ৰীয় স্মাৰক তেওঁৰ ঘৰৰ পৰা বেছি দূৰ নহয় তাতেই ওচৰতে ঘৰ তেওঁ গতিকে এইবিলাক এইবিলাক বিভ্ৰান্তৰ কথা কৈ এইবিলাক কথা এই যিটো চালানী আৰু কিবা লোকেল আমাৰ এটাই লক্ষ্য যে আমি দৰং আৰু ওদালগুৰি যি বাইছ লাখ ভোটাৰ আছে সেই বাইছ লাখ ভোটাৰৰ উন্নয়নৰ হকে সমৰ্পিত হৈ পাঁচ বছৰ যিমানখিনি পাৰি কৰিছোঁ আৰু অহা পাঁচ বছৰত সৰ্বোচ্চ উজাৰি দিম দৰং ওদালগুৰিৰ কাৰণে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা